ৰাজ্যত যি জাপানিজ এনকেফেলাইটিছৰ যি প্ৰাদুৰ্ভাৱ, সেই প্ৰাদুৰ্ভাৱ বৃদ্ধি পোৱাৰ সময়তে মৰিগাঁৱতো এই খবৰ আহিছে। আচলতে 10জনকৈ লোকৰ জাপানিজ এনকেফেলাইটিছ হৈছে আৰু তাৰে এজন মৃত্যু হৈছে। আমি এতিয়া উপস্থিত আছোঁ যুটীয়া স্বাস্থ্য সঞ্চালকালয়ৰ কাৰ্যালয়ত, আৰু যুটীয়া স্বাস্থ্য সঞ্চালক আমাৰ লগত আছে। তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে কি কি ব্যৱস্থা গ্ৰহণ কৰিছে বা কিমান ক'ত কেনেকৈ এই জাপানিজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পোৱা গৈছে। উন্নয়ন জিলাৰ নিচিনা আমাৰ মৰিগাঁও জিলাটো মানে 10জন জাপানিজ এনকেফেলাইটিছ কনফাৰ্ম কেছ মানে পোৱা হৈছে আৰু এজন ঢুকাইছে। এজন আমাৰ জাৰগাঁও পি এইচ চি আণ্ডাৰত গাগলমাৰী বুলি কয়, আৰু আমাৰ তিনিখন পি এইচ চি আছে। জাৰগাঁও পি এইচ চিত 4জন আক্ৰান্ত হৈছে, পুৰবন্ধা পি এইচ চিত 3জন আৰু লাহৰঘাট পি এইচ চিত 3জন আক্ৰান্ত হৈছে। আৰু আমি যথেষ্টখিনি লৈছোঁ মেজাৰ। আমি ৰাইজক সজাগতা কৰিবৰ কাৰণে আমি এৱাৰনেছ মিটিং পতা হৈছে আৰু আমাৰ কিছুমান লিফলেট থাকে, সেইবিলাক বুজাই কৰি দিয়া হৈছে। মহৰ পৰা কেনেকৈ মানে আঁতৰি থাকিব লাগিব, তাৰ কাৰণে কি কি সাৱধানতা ল'ব লাগিব, চব ডিটেইলছ আমাক কোৱা হয় মিটিংবিলাকত। হেৰি হয় আৰু এফেক্টেড এৰিয়াবিলাক আমি ফগিং কৰিছোঁ, দুবাৰকৈ ফগিং কৰা হৈছে। তাৰপিছতে এই আই টি বি এন বুলি কয় আঁঠুৱাবিলাক ভিজোৱা ঔষধো তেনেকৈ আঁঠুৱাবিলাক হেৰি কৰা হৈছে। তাৰপিছতে আমি হেৰি এই টেম্পলেট ডিফ্লেট এইবিলাকটো কৰা গৈছে। তাৰপিছত লাৰ্বিচাইডেল বুলি এটা মানে হেৰি আছে, লাৰ্বিচাইডেল স্প্ৰিং কৰা হৈছে মানে জাগিৰ এৰিয়াত, সেইটো দিলে মহবিলাক মৰি যায়। আৰু এইবিলাক কাম কৰা হৈছে। নিশ্চয়কৈ নিশ্চয়কৈ তেখেতে জনালে আচলতে যি ধৰণৰ ব্যৱস্থা স্বাস্থ্য বিভাগে ল'ব লাগিছে সেই ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু যাতে ইয়াতকৈ আৰু তেনেকুৱা বাঢ়ি নাযায়, এনকেফেলাইটিছ বৃদ্ধি নহয় তাৰ বাবে পদক্ষেপ গ্ৰহণ কৰিছে মৰিগাঁও স্বাস্থ্য বিভাগে।